মহাপ্রবঞ্চক দীপাঙ্কর বর্মনক গুয়াহাটিলৈ আনিবলৈ জটিলতা গুয়ার পার্নিম থানাতে আছে দীপাঙ্কর বর্মন দীপাঙ্কর গুয়াহাটির কোন থানাত রাখিব তাক লৈ চিন্তিত আরক্ষী বিনিয়োগকারীয়ে থানার সন্মুখত ভিড় করার আশঙ্কা ধেমাজি 30,000 টকাত নবজাতক বিক্রি দম্পতির চিকিৎসক চন্দ্রজিৎ দলের ঘরত উদ্ধার নবজাতক নবজাতক ক্রয় বিক্রয় চিকিৎসক জড়িত থাকার সন্দেহ সি ডব্লিউ সির তদন্তত এএমসিএইচত নবজাতক বিক্রির তথ্য ঘটনাত এএমসিএইচর চিকিৎসকও জড়িত থাকার সন্দেহ আকর্ষণীয় হয়ে উঠিছে চামগুৰি সমষ্টির নির্বাচনী যুঁজ উপনির্বাচনক লৈ গরম হয়েছে চামগুৰি সমষ্টির প্রতিটি চুক কোণ প্রতিজন প্রার্থীয়ে বিজয়ী হওয়ার দাবি জানাইছে উপনির্বাচনত তার মাজতে কংগ্রেসত ভয়ঙ্কর খহনীয়া সোমবার নিশা বিজেপির যোগ দিলে 200+ কংগ্রেসী মাজুলীর মিনি সচিবালয় নির্মাণত নিয়ম গুৱাহাটী মহানগরীর পর চারিদিন ধরে সন্ধানহীন হয়ে আছে এজন চিকিৎসকর পত্নী উবেরত উঠি দৌল গোবিন্দ মন্দিরলৈ ওলাই যাওয়ার পিছরে পরা সন্ধানহীন মহিলাগী ঘটনা সন্দর্ভত অভিযুক্ত উবের চালকক জেরা দিসপুর আরক্ষীর রহস্যজনকভাবে বন্ধ মহিলাগীর মোবাইল ফোন দেশজুড়ি রাষ্ট্রীয় একতা দিবস পালন পুয়ায় দেশের ভিন্ন প্রান্ত রান ফর ইউনিটি ভাগ ললে গৃহমন্ত্রী অমিত শাহকে ধরে বহু নেতায় সর্দার বল্লভভাই পেটেলর জন্মদিন দেশ পালিত হয়ে আছে রাষ্ট্রীয় একতা দিবস আর আজি ধনতেরস উপলক্ষে গহনার বিপণী সমূহ গ্রাহকর ভিড় পোহরের উৎসব দীপাবলীর মাজত মাত্র এদিন দীপাবলী আর কালী পূজার প্রস্তুতিতে উখল মাখল রাজ্য সৌদিক মাটির চাকি রং বিরঙি লাইট আর আতসবাজি ভরিছে দীপাবলীর বাজার সমগ্র প্রক্রিয়া বর্তমানে পার্নিম থানাতে আছে প্রবঞ্চক দীপাঙ্কর বর্মন দীপাঙ্করক অনার ক্ষেত্র সিআইএসএফরে যোগাযোগ আরক্ষীর উদ্ধার হওয়া সোণ ধন অনার বাবে প্রয়োজন হয়েছে নথিপত্রর দীপাঙ্করক গুয়াহাটির কোন থানাত রাখব তাক লৈ চিন্তিত আরক্ষী পানবজার অথবা লতাশিল থানাত দীপাঙ্করক রখার সম্ভাবনা আছে বিনিয়োগকারীয়ে থানার সম্মুখত ভিড় করাক লৈ সম্ভাবনা আরক্ষী থানার বাহিরত অধিক নিরাপত্তা বৃদ্ধির এই মুহূর্তে ব্যবস্থা করা হয়েছে তিনটাকৈ বিকল্প রখা হয়েছে এই মুহূর্তে পল্টন বজার থানা যে থানাত গোচর রুজু হয়ে আছে পল্টন বজার থানাত বিনিয়োগকারীয়ে হুলস্থুলীয়া পরিবেশের সূচনা করব পারে সৃষ্টি করব পারে তার আশঙ্কা করা হয়েছে তার পরিবর্তে পানবজার থানাত রাখি জেরা চলাব পারে পানবজার থানাতো বিনিয়োগকারীয়ে হুলস্থুলীয়া পরিস্থিতির সৃষ্টি করব পারে আর তৃতীয় বিকল্প হিসাবে লতাশিল আরক্ষী থানাও নির্বাচন করার খবর এই মুহূর্তে লাভ করা হয়েছে কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হব কিন্তু এটিও অনিশ্চয়তাতে আছে দীপাঙ্করক গুয়াহাটিলৈ অনা প্রক্রিয়া পার্নিম থানাতেই রখা হয়েছে দীপাঙ্করক সিআইএসএফর অনুমতির বাবে কিছু নথিপত্রর প্রয়োজন হব আর সেই নথিপত্র বা সেই আনুষ্ঠানিকতার বাবে এতিয়াও কাম চলি আছে আজিও বিলম্ব হব যদি বিলম্ব হয় আজিও গুয়াহাটিলৈ অনা হয় নে নহয় তাক লৈ এই মুহূর্তত অনিশ্চয়তা আহি পৰিছে এক প্রকার দীপাঙ্করক লৈ ব্যাপক জটিলতা আর সমান্তরালকৈ চিন্তাত পৰিছে মূৰত কামোৰণি সৃষ্টি হয়েছে মহানগর আরক্ষীর বাবে কোনো অপরাধী পলাই থাকিব নোৱাৰে এদিন হলে ধরা পড়ব এতিয়া বহুকেইজন পলাই আছে তেওঁলোকো জালত পড়ব মহাপ্রবঞ্চক দীপাঙ্কর বর্মন সন্দর্ভত এই মন্তব্য ডিজিপি জিপি সিঙৰ বিনিয়োগকারী টকা উভতাই পাব যদি বৈধ হয় সেই টকা তেতিয়াহলে বিনিয়োগকারীয়ে টকা উভতাই পাব বলে মন্তব্য করে জিপি সিঙে ধরাটো পড়ব কারণ প্রত্যেক মানুষ এটা ফুটপ্রিন্ট এড়ি যায় আর আমি এই পার্টিকুলার অপারেশনত সি বি আইর লগত কন্টেক্টত আসিলো তেওঁলোকেও আমাক যথেষ্ট সহায় করেছে আর বাকি যেখিনি এটা পলাতক আছে যি আছে সেইটো মই ভাবো খুব সোনকালে ধরা পড়ব আর আলটিমেটলি ইউ ডি এস এক্টত দুটা কথা আছে কারণ রাইজে সেই কথাটো সুধি থাকে আর কই থাকে ইউ ডি এস এক্টত লিখা আছে যে আলটিমেটলি তেওঁলোকৰ যিখিনি এসেটস তেওঁলোকে যত যত যেটো পয়সা ডিপজিট করেছে
এইটো এটা কমিটি বনাই ফাইনালি লিকুইডেট করে মানুষের মাজত ভগাই দিয়া হব। এইটো কিন্তু ইনভেস্টিগেশন শেষ হওয়ার পিছর প্রসিজার। সো আমি ইন দ্য মিন টাইম আমার হাতত যেটা ইনভেস্টিগেশন আসলে তেতিয়াও যথেষ্টখিনি সিজার করেছো, এতিয়াও সেই সিজারটো চলি আছে, সিবিআই বিষয়াসকলে করে আছে। মই ভাবো যে কিছু মাহর পিছত এই পর্যায়ত আমার ইনভেস্টিগেশনটা আহি পাব, যেটু পর্যায়ত আহি আমি ইনভেস্টার সকলক যিখিনি তেওঁলোকে ইনভেস্টমেন্ট কৰিছে সেই টকাটো কিছু পৰিমাণত হলেও ঘূৰাই দিবলৈ সক্ষম হ'ম। আজি আহিব নে কালি আহিব? আজি আহিব লাগে, কাৰণ বি চি এছৰ পাৰ্মিশ্যন লাগে, সেইটো পাৰ্মিশ্যনৰ কাৰণে এপ্লাই কৰা হৈছে। মোষ্ট প্ৰবলি আজি সেইটো পাই যাব। যোৱাকালি যিটো ট্ৰানজেক্ট ইমান তিনিদিনীয়া সেইটো দেৰিকৈ পোৱা গ'ল, সেইকাৰণে আজি অনা হ'ব। ডাইৰেক্ট ফ্লাইট এটা আছে, সেইটো ফ্লাইটত আমি এইটো কমপ্লিট ইনভেষ্টিগেশ্যনৰ পিছতে ওলাব। কিন্তু মই অকল আইনৰ কথা কৈছোঁ যে বি ও ডি এছ এক্টত সেইটো প্ৰভিজন আছে, প্ৰাৱধান আছে, যিখিনি মানুহে প্ৰমাণ কৰিব পাৰিব তেওঁলোকে ইনভেষ্ট কৰিছিলে আৰু যিখিনি এছেটছ ফ্ৰীজ হ'ব চিজ হ'ব সেইটোৰ পৰা তেওঁলোকৰ মাজত ভগাই দিয়া হ'ব। ব্ৰেকিং নিউজ, ধেমাজিত নৱজাতক বিক্ৰীৰ দম্পতীৰ 30,000 টকাত বিক্ৰী নৱজাতকক। চিকিৎসক চন্দ্ৰজিৎ দলেৰ ঘৰত উদ্ধাৰ হৈছে নৱজাতক। নৱজাতক ক্ৰয় বিক্ৰয়ত চিকিৎসক জড়িত থকাৰ সন্দেহ কৰা হৈছে। ঘটনাৰে জড়িত চিলাপথাৰৰ এগৰাকী মহিলা চি ডব্লিউ চিৰ তদন্তত। এ এম চি এইচত নৱজাতক বিক্ৰীৰ তথ্য লাভ। এ এম চি এইচৰ চিকিৎসকো এই কাণ্ডত জড়িত থকাৰ সন্দেহ কৰা হৈছে। এটা চাঞ্চল্যকৰ খবৰ, ধেমাজিত নৱজাতকক বিক্ৰী দম্পতীৰ 30,000 টকাত বিক্ৰী কৰা হৈছে নৱজাতকক। এগৰাকী চিকিৎসক চন্দ্ৰজিৎ দলেৰ ঘৰত উদ্ধাৰ কৰা হৈছে বিক্ৰী হোৱা নৱজাতক। নৱজাতক ক্ৰয় বিক্ৰয়ত চিকিৎসক জড়িত থকাৰ সন্দেহ কৰা হৈছে। ঘটনাৰে জড়িত চিলাপথাৰৰ এগৰাকী মহিলা চি ডব্লিউ চিৰ তদন্তত। এ এম চি এইচত নৱজাতক বিক্ৰীৰ তথ্য লাভ। এ এম চি এইচৰ চিকিৎসকো এই কাণ্ডত জড়িত থকাৰ সন্দেহ কৰা হৈছে। মাক বাপেকে আচলতে নাজানিছিলে চাগে, কোনোবা মানুহে তেওঁলোকক লৈ গ'ল তাত। এতিয়াতো ডিব্ৰুগড় চি ডব্লিউ চিৰ পৰা কেছটো ডিব্ৰুগড় মেডিকেলত হ'ব। এতিয়া তাৰমানে দুয়োটা চি ডব্লিউ চিৰ পৰাই বস্তুটো হৈ আছিলে, তেওঁলোকে নজনাকৈ মেডিকেলৰ পৰা কেনেকৈ দিলে। যদি ৰিলেটিভ হয়, আমাৰ যিটো ৰিলেটিভ প্ৰচেছ আছে আমি সেইমতে আগবাঢ়ি যাওঁ, যিটো নেকি আমাৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটে মানে আমাক পাছ কৰি দিয়ে। সেই ৰিলেটিভ এডপশ্যনটো তেখেতলোকৰ সকলো ডকুমেণ্টছ লোৱাৰ পাছত ৰিলেটিভ প্ৰুফটো আমাক দেখুৱাব লাগিব। ৰিলেটিভ প্ৰুফটো দেখুৱাবলৈ হ'লে তেখেতলোকৰ কেনেদৰে ৰিলেটিভ প্ৰুফটো হয় সেইটো এটা ফেমিলি ট্ৰি আমাক বনাই দিব লাগিব। আৰু তাত ৰেভিনিউ পাৰ্চন যেনে গাঁওবুঢ়াই আমাক প্ৰুফটো দিব লাগিব যে হয় তেখেতলোক এনেকুৱা ৰিলেটিভ হয়। তেখেতলোকৰ সন্তানটো সিদিনা মই গম পোৱা মতে তেওঁলোকৰ ডিব্ৰুগড়ত জন্ম হৈছে। ডিব্ৰুগড়ত জন্ম হৈছে, তাৰপিছতে নাহি নাছিলে। তাৰমানে কেঁচুৱাটো একেবাৰে স্বাস্থ্য বৰ ভাল নহয়, তেতিয়া আই চি ইউত ভৰ্তি কৰিবলগীয়া হ'ল। আই চি ইউত ভৰ্তি কৰোৱাৰ পিছত তেওঁলোক মাক দেউতাক দুজন তাৰ পৰা গুচি আহিলে। বেবীটো কোনে আনিলে? বেবীটো তেওঁলোকক সেই 23 তাৰিখৰ দিনাখন মাতিছিলে ধেমাজি চি ডব্লিউ চি কাৰ্যালয়লৈ, তেওঁলোক নগ'লে। 24 তাৰিখৰ দিনাখন আকৌ মই গৈ সেই গাঁৱৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদকৰ সহ তেওঁলোকক মই জনাইছোঁ। তেওঁলোকক 25 তাৰিখৰ দিনা মাতিছিলে আকৌ। 25 তাৰিখৰ দিনাখনো তেখেতলোক নগ'ল, তেখেতলোক বাহিৰে বাহিৰে ডিব্ৰুগড় গ'ল। ডিব্ৰুগড়ৰ পৰা সন্তানটো তেওঁলোকে চমজি লৈ আনিলোঁ বুলি কৈছে। তাৰপৰা আমি হেৰি সেইদিনাখন গৈ যেতিয়া আমি সুধিছোঁ যে সন্তানটো কি কৰোঁ কি হ'ল আমি চাওঁ বুলি ক'লে, তেখেতলোকে যেনে এইটো ডিব্ৰুগড়ৰ পৰা লৈ আহি থাকোঁতে বগীবিল পাওঁতেই সন্তানটো মৃত্যু হ'ল, আমি তাতে আমি পুতি থৈ আহিলোঁ বুলি। এনেদৰে নৱজাতক ক্ৰয় বিক্ৰয়ৰ দৰে এটা চাঞ্চল্যকৰ তথ্য, য'ত নেকি চিকিৎসক জড়িত থকাৰ এই ঘটনা সংঘটিত হৈছে। এক মহা অপৰাধ, এই অপৰাধত চিকিৎসক জড়িত হৈ আছে। চিকিৎসকৰ জৰিয়তে নৱজাতকৰ ক্ৰয় বিক্ৰয়, এতিয়া নৱজাতক বিক্ৰীৰ এই বজাৰ চলিছে নেকি চিকিৎসালয়সমূহত, সেই প্ৰশ্নৰ অৱতাৰণা হৈছে। এ এম চি এইচৰ দৰে চিকিৎসা মহাবিদ্যালয় এই মুহূৰ্তত বিতৰ্কৰ মাজত সোমাই পৰিছে। এ এম চি এইচৰ চিকিৎসকো এই কাণ্ডত জড়িত থকাৰ সন্দেহ কৰা হৈছে। বিভিন্নখিনি ক্লু হয়তো আৰক্ষীয়ে তদন্তত লাভ কৰিব। 30,000 টকাত বিক্ৰী কৰা হৈছে নৱজাতক। এগৰাকী মহিলাও জড়িত আছে এই সমগ্ৰ প্ৰক্ৰিয়াত।
কোন দালাল কোন এজেন্ট এনে ধৰণৰ বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে চিকিৎসকৰ চিকিৎসালয়ত এতিয়া মেডিকেল কলেজত এতিয়া নৱজাতক বিক্ৰীৰ বজাৰ বহিছে নেকি এনেকুৱা ধৰণৰ চাঞ্চল্যকৰ তথ্যই সেই প্ৰশ্নৰে অৱতাৰণা কৰিছে ত্ৰিশ হাজাৰ টকাত বিক্ৰী কৰা হৈছে নৱজাতক চিকিৎসক চন্দ্ৰজিৎ দলেৰ ঘৰত নৱজাতক উদ্ধাৰ কৰা হৈছে আৰু তাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে চি ডব্লিউ চিৰ তদন্তত এই চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে ডিব্ৰুগড়ৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক জেছিম আহমেদৰ সৈতে সংযুক্ত হৈছোঁ জেছিম ধেমাজিৰ এটি ঘটনা য'ত নেকি কানেকশ্যন এম চি এইচৰ সৈতে দেখিবলৈ পোৱা হৈছে এম চি এইচৰ চিকিৎসকো জড়িত আছে নেকি নৱজাতক ক্ৰয় বিক্ৰয়ত এই মুহূৰ্তত কি তথ্য আছে জয়ন্ত এইখিনি সময়ত আমাৰ যি শেহতীয়া তথ্য আচলতে অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই কৈছে তেওঁলোকৰ কোনো এনেধৰণৰ জড়িতৰ কোনো কথা নাই তেওঁলোকে ক'ব খুজিছে যে অসম চিকিৎসা মহাবিদ্যালয়ত বাচ্চাটো উপজিছিলে আৰু উপজাৰ পাছত পৰিয়ালৰ লোকে লৈ গৈছিলে লৈ গৈ লৈ যোৱাৰ পাছত আচলতে তেওঁলোকে কি কৰিছে সেই কথাবোৰ আচলতে স্পষ্ট নহয় স্বাভাৱিকতে মাতৃ এগৰাকীয়ে বা অভিভাৱকে সন্তান জন্ম দিয়াৰ পাছত সন্তান লৈ যোৱাৰ পাছত যে চিকিৎসা মহাবিদ্যালয়ৰ পৰা যেতিয়া ছুটি দিয়া হয় ডিছচাৰ্জ দিয়া হয় তাৰপাছত আচলতে তেওঁলোকে সেই সন্তানক লৈ কি কৰিছে কি নাই কৰা সেই তাক লৈ আচলতে কোনো ধৰণৰ কথা আচলতে চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰ নাথাকে সেয়াই স্পষ্ট কৰিছে অসম চিকিৎসা মহাবিদ্যালয় জয়ন্ত নিশ্চয় এই মুহূৰ্তত অভিভাৱকৰ যি কাণ্ড পিতৃ মাতৃৰ যি কাণ্ড ত্ৰিশ হাজাৰ টকাত বিক্ৰী কৰা হ'ল যিগৰাকী ইন্দ্ৰজিৎ দলে নামৰ চিকিৎসকৰ ঘৰত নৱজাতক উদ্ধাৰ কৰা হ'ল গতিকে সেই চিকিৎসকগৰাকীৰ সৈতে এ এম চি এইচৰ চিকিৎসকৰ কিবা যোগাযোগ কিবা সংযোগ হৈছে নেকি এই সন্দৰ্ভত কিবা তথ্য লাভ কৰা হৈছে চাওক গোটেই গোচৰটো আচলতে চি ডাব্লিউ চিয়ে আচলতে তদাৰক কৰিছে তেওঁলোকেই ধৰা পেলাইছে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে আচলতে আৰক্ষী গোটেই বিষয়টো অৱগত কৰিব এনেধৰণৰ কথাবোৰ আচলতে চি ডাব্লিউ চি আৰু ধেমাজিৰ চি ডাব্লিউ চি বিশেষকৈ সেই ৱৰ্কাৰ্ছসকলে তেওঁলোকে আচলতে গোটেই ঘটনাটো পোহৰলৈ আনিছে আৰু গোটেই বিষয়টো তেওঁলোকেই চাব আৰু তেওঁলোকে চোৱাৰ বাবে ধেমাজিৰ পৰা আচলতে বিশেষ তথ্য আচলতে লাভ কৰিব পৰা যাব টীমটো তাত আছে ইয়াত ডিব্ৰুগড়ত অসম চিকিৎসা মহাবিদ্যালয়ত যিহেতু শিশুটো প্ৰসৱ শিশুটিৰ প্ৰসৱ হৈছিলে সেইবাবে আচলতে এই কথাখিনি আহিছিলে এতিয়া অৱশ্যে পৰৱৰ্তী পৰ্যায়ত আৰক্ষীৰ তদন্ততহে এইখিনি কথা পোহৰলৈ আহিব পৰৱৰ্তী পৰ্যায়ত যে কোনোবা যুৱসূত্ৰ কেনেবাকৈ অসম চিকিৎসা মহাবিদ্যালয়ত কাৰোবাৰ লগত আছে নেকি কিন্তু অসম চিকিৎসা মহাবিদ্যালয় মই পুনৰবাৰ ক'ম অসম চিকিৎসা মহাবিদ্যালয়ে স্পষ্ট কৰিছে যে তেওঁলোকৰ কোনো চিকিৎসক বা তেনেধৰণৰ কোনো বিষয়ৰ লগত জড়িত নহয় তেওঁলোকে সন্তানটি প্ৰসৱ কৰাৰ পাছত মাতৃৰ সৈতে যেতিয়া সুস্বাস্থ্য উন্নত হ'ল তেতিয়া পুনৰ পঠিয়াই দিলে আৰু তাৰপাছত ধেমাজিত গৈ কি ঘটনা হ'ল সেয়া আচলতে স্পষ্ট নহয় অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষ আজি দেশজুৰি ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱসৰ পৰাই ৰাষ্ট্ৰীয় একতা দিৱসৰ পুৱাই দেশৰ ভিন্ন প্ৰান্তত আয়োজন কৰা হয় একতাৰ বাবে দৌৰ দেশৰ প্ৰথমগৰাকী গৃহমন্ত্ৰী তথা লৌহ মানৱ বল্লভভাই পেটেলৰ জন্মদিন একত্ৰিশ অক্টোবৰ একত্ৰিশ অক্টোবৰত ৰাষ্ট্ৰীয় একতা দিৱস পালিত হৈ আহিছে এইবাৰ একত্ৰিশ অক্টোবৰত দীপাৱলী উৎসৱ কৰাৰ বাবে দুদিন পূৰ্বেই অৰ্থাৎ আজি ঊনত্ৰিশ অক্টোবৰতে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে যোৱা দেওবাৰে প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত ঊনত্ৰিশ তাৰিখৰ দিনটোতে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰাৰ কথা ঘোষণা কৰিছিল দুহেজাৰ চৈধ্য চনৰে পৰা ৰাষ্ট্ৰীয় একতা দিৱস পালিত হৈ আহিছে सब एकत्रित आए हैं तब ये एकता दौड़ सिर्फ भारत की एकता का संकल्प नहीं रहा है अब ये एकता दौड़ विकसित भारत का संकल्प भी बन चुका है क्योंकि हमारे सामने देश के प्रधानमंत्री जी ने सन 2047 में जब भारत की आजादी की एक शताब्दी होगी उस वक्त एक पूर्ण विकसित राष्ट्र का संकल्प इस देश के नागरिकों के सामने रखा है और एक ऐसा भारत जो हर क्षेत्र के अंदर समग्र विश्व में प्रथम हो ऐसा भारत रचने का संकल्प प्रधानमंत्री जी ने हम सबके सामने रखा है ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে সৰু সজাই ষ্টেডিয়ামত একতাৰ দৌৰৰ আয়োজন কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ বিভাগৰ উদ্যোগত একতাৰ দৌৰৰ আয়োজন কৰা হয় অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে মন্ত্ৰী কেশৱ মহন্ত সাংসদ বিজুলী কলিতা মেধি একতাৰ দৌৰত 500+ লোকে অংশগ্ৰহণ কৰে ভাৰতবৰ্ষৰ আদৰ্শ পুৰুষ লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেল ডাঙৰীয়াৰ 150 জন্ম জয়ন্তী আৰু সেই দিনটোৰ উপলক্ষে সমগ্ৰ ভাৰতবৰ্ষতে ৰান ফৰ ইউনিটি লগতে প্লেজ আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী
ভারতবর্ষৰ জনতাই অত্যন্ত আন্তরিকতা আর শ্রদ্ধাৰে পালন করে। গতি আগন্তক দিনত এইখন রাষ্ট্রক সর্দার বল্লভ ভাই পেটেল ডাঙরিয়া আদর্শে সবকা সাথ সবকা বিকাশ নীতির যোগেদি অহা 25 বছর 2047-এর ভিতর বিশ্বর শ্রেষ্ঠ উন্নত রাষ্ট্র হিসেবে গড়ি তোলার যে লক্ষ্য স্থির করা এই যাত্রাত আজি ভারতবর্ষের প্রতিগী নাগরিকে আন্তরিকতার অংশগ্রহণ করেছে। গতি আমি এই যাত্রাত সফল রূপ দিলে সর্দার বল্লভ ভাই পেটেল ডাঙরিয়া আত্মায় চিরশান্তি লাভ করব। রাষ্ট্রীয় একতা দিবস উপলক্ষে পুয়াই তিনিচুকীয়া চহরত উলিওয়া হয় একতার দৌড়। সর্দার বল্লভ ভাই পেটেলর জন্মদিন উপলক্ষে তিনিচুকীয়া জেলা প্রশাসন, তিনিচুকীয়া জেলা আরক্ষী বিভাগ আর জেলা ক্রীড়া বিভাগের উদ্যোগত গ্রহণ করে রান ফর ইউনিটি কার্যসূচী। শ্রমমন্ত্রী সঞ্জয় কিষাণে থানা চারিআলিত শুভ উদ্বোধন করা রান ফর ইউনিটি দলটোয় চহরখন পরিভ্রমণ করে তিনিচুকীয়া সদর আরক্ষী থানাত সামরণি মারে। এই কার্যসূচীত শ্রমমন্ত্রী সঞ্জয় কিষাণের সঙ্গে উপস্থিত থাকে তিনিচুকীয়া জেলা আয়ুক্ত স্বপ্নীল পাল, আরক্ষী অধীক্ষক অভিজিৎ গৌরব দিলীপর অর্ধসামরিক বাহিনীর বিষয়া জওয়ান, জেলা প্রশাসনের বিষয়া কর্মচারী, আরক্ষী বিষয়া জওয়ানসলের বিদ্যালয় মহাবিদ্যালয়ের ছাত্র ছাত্রীস। রান ফর ইউনিটে আমরা পুলিশ, সিআরপিএফ, ডিস্ট্রিক্ট এডমিনিস্ট্রেশন, বিভিন্ন স্কুল কলেজের ছাত্র ছাত্রীত পার্টিসিপেট করেছি আর এটা আমি রান ফর ইউনিটি শেষ করেছি আর আমার সিরিজ অফ প্রোগ্রাম যে আছে এটা কন্টিনিউ থাকবে আপ টু 31st অক্টোবর। সকল জাতি জনগোষ্ঠী সকল ধর্মানু এক করে পেলে শ্রেষ্ঠ ভারত গড়ার চিন্তাধারে দায়িত্ব পালন করেছিল। যিজনে এজন সাহসী পরিচয় দি থাকে গেছে, যিজনে ভারত স্বাধীনতা আন্দোলনের বিশেষ ভূমিকা পালন করেছে, যার কারণে আজিও আমি স্মরণ করো প্রত্যেকজন ভারতীয়। গতি আজি সকলকে আহ্বান জানাম আদর্শে যাতে আমি আগবাড়িব পারো। মহানগরীর সমীপবর্তী USTMত আয়ুর্বেদিক চিকিৎসা মহাবিদ্যালয়ের উদ্যোগত নবম বার্ষিক আয়ুর্বেদ দিবস পালন করা হয়। আয়ুর্বেদ দিবসের সঙ্গতি রাখি আয়ুর আহার মেলা প্রদর্শন করা হয়। লং লিভ আয়ুর্বেদা ধনী দি চিকিৎসা মহাবিদ্যালয়ের ছাত্র ছাত্রীর অধ্যাপক অধ্যাপিকায় সমদল উলিয়ায় ইয়ার ধনন্তরী পূজারও আয়োজন করা হয়। গম পাইছে যে যেটা আমার আহারর প্রতি বা আহারর পর হব পড়া বিভিন্ন ধরনের অসুবিধা আমি দেখা পাও আর সে আমি ভাবিছো যে জনসাধারণক আয়ুর্বেদ আহারর প্রতি সজাগতা করা উচিত। আর এইবার আয়ুর্বেদ ডেট এনেকা বিভিন্ন ধরনের অনুষ্ঠান আছে, তার ভিতর আয়ুর্বেদ আহার মেলার আয়োজন করার কারণে আমি সেই কারণে ছাত্র ছাত্রীর মাজত এক প্রতিযোগিতা অনুষ্ঠিত করছো। আর ইয়ার পিছতেই আমার যে পরম্পরাগতভাবে ধন্বন্তরী দিবস আয়োজন করা হয় আর ভগবান ধন্বন্তরীর পূজন ইয়াত হয়ে আছে, তার লগতে ছাত্র ছাত্রীর মাজত বিভিন্ন প্রতিভামূলক আমি অনুষ্ঠান ইয়াত আয়োজন করছো। পদূলিমুখত পোহৰৰ উৎসৱ দীপাৱলী, এইবাৰ বিশাল, সুমি, দীপাংকৰ, একলব্য, ইজৰাইল আৰু ৰাছিয়াই পোহৰাই তুলিব আকাশ। নলবাৰীৰ নিজ বাঁহজানীৰ মা আইকন আতচবাজী কাৰখানাই এইবাৰ এইবোৰ নামেৰে নিৰ্মাণ কৰিছে আতচবাজীসমূহ। ইজৰাইল নামৰ আতচবাজীয়ে 2 কিলোমিটাৰ দূৰত্বলৈ বিলাব পোহৰ, সেইদৰে একলব্যই ৰঙীন কৰি তুলিব আকাশ। আনহাতে ট্ৰেডিং কাণ্ডত জড়িত বিশাল, দীপাংকৰ, সুমিৰ নামেৰেও উপলব্ধ হৈছে আতচবাজী। নলবাৰীৰ আমাৰ সাংবাদিক কৈলাশ ডেকাৰ প্ৰতিবেদন আগবঢ়াইছো। দীপাৱলীৰ আকাশ পোহৰাবলৈ এতিয়া ব্যস্ত হৈ গৈছে নলবাৰীৰ মা আইকন আতচবাজী ভাণ্ডাৰ আৰু এই মুহূৰ্তত মোৰ সহযোগে সামগ্ৰিক দৃশ্যসমূহ দেখুৱাব আৰু কথা পাতিবলৈ চেষ্টা কৰিম। বিশাল দীপাংকৰ দাম কেনেকুৱা? বিশাল দীপাংকৰ বৰ্তমান 1500 চলি আছে হোলচেল ৰেট আমাৰ ইয়াত, আৰু দীপাংকৰ একে চলি আছে। চুমি বৰা আহি আছে 1200, চুমি বৰা 1200 টকাত উপলব্ধ হ'ব চুমি বৰা যেহেতু বর্তমান সময়ত চর্চাত আছে দীপাংকর বিশাল ট্রেডিং কাণ্ডক লৈ, দীপাংকর বিশালক দেখিবলৈ পোৱা গৈছে এইবুলি আতচবাজীৰ ওপৰত আৰু মই কথা পাতিম। তাৰ যথেষ্ট আচলতে ইয়াৰ গ্ৰাহকো আহিছে, মই আপোনাৰ ওচৰলৈ কৈ পৰা আহিছে।
আমি পাইকার গুছি পড়া আইছো আতসবাজি লব হইছে নিশ্চয় প্রতিদিন নতুন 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 আতসবাজি দেখিবলে পোৱা গৈছে কেনে কো আসলতে খুব ভাল বজারর জিবিলাক আমি আতসবাজি আসলতে ব্যৱহাৰ কৰো হেবিলাক আসলতে যদিও আমি আনন্দ পৰিবেশত কিছুমান ইউজ কৰো কিন্তু থলুৱা যেটো ধৰণে বনুৱা হয় তাৰৰে আসলতে নহয় হেতু আসলমতে ৰাইজে জনাটো দৰকাৰ সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজা সেউজ দীপাৱলী উদযাপনৰ বাবে থলুৱা আতচবাজিৰে ভৰি পৰিছে বজাৰ অধিক শব্দ হোৱা ফটকা আতচবাজিৰ বিপৰীতে কম শব্দ হোৱা থলুৱা আতচবাজিৰে ভৰি পৰিছে ঢেকীয়াজুলিৰ বজাৰ কিন্তু আতচবাজিৰ অত্যধিক মূল্যবৃদ্ধিত সমস্যাত পৰিছে গ্ৰাহকসকল যাৰ বাবে বজাৰত দেখা গৈছে গ্ৰাহকৰ হেৰেঙা উপস্থিতি মিছামাৰীপুৰ আমাৰ সাংবাদিক হৰেণ ভূমিজৰ প্ৰতিবেদন কৈছে মই কথা পাতিম এগৰাকী গ্ৰাহক আছে দাদা কি ক'ব পোহৰ ওচৰ দেৱালী আহিলে হয় খুব ভাল লাগিছে দীপন্দিতা আমি সকলোৱে মিলি ইয়াক উদযাপন কৰাটো বাধ্যতামূলক বুলি মই ভাবোঁ এই বতৰত সুন্দৰ এক বতৰ আমাৰ লগত আছে আমি উৎসাহ উদ্দীপনাৰে এইবাৰৰ দীপাৱলীটো উদযাপন কৰিবলৈ আগবাঢ়ি ওলাইছোঁ প্ৰদূষণ নহয় সেউজ দীপাৱলী হয় সেউজ দীপাৱলী প্ৰদূষণ মুক্ত দীপাৱলীটো উদযাপন কৰাটো সকলোৰে কাম্য আৰু শব্দ পলিউশন প্ৰদূষণৰ প্ৰতি অকণমান ধ্যান দিয়াটো আমাৰ কৰ্তব্য বুলি মই ভাবোঁ সেইটোৱে নিশ্চয়কৈ সেউজ দীপাৱলী উদযাপনৰ বাবে এনেধৰণে সকলোৱে আহ্বান জনাইছে শব্দ আৰু প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব আৰু বজাৰতো দেখা গৈছে তেনেধৰণৰ ফটকা আতচবাজি এই মুহূৰ্তলৈকে নাই আৰু ব্যৱসায়ীসকলেও সেই দিশটো গুৰুত্ব আৰোপ কৰিছে কি ক'বা কেনেকুৱা বিক্ৰী বাৰ্তা মানে আজিৰ পৰা আমি দোকান লগাব পাৰিছোঁ আজি সোমবাৰ আজিৰ পৰা পাৰ্মিশ্যন আহিছে মানে হয় আজি ফাৰ্ষ্ট ডে ঠিকেই আছে ভাল গৈ আছে কি কি আহিছে এইবাৰটো আপোনাৰ ঢেৰ ধৰণৰ এনেকুৱা টাইপৰ আপুনি এনেকুৱা ধৰণৰ কোৱালী মানুহৰ আহিছে এইটো কোৱালী মানুহৰ হাজাৰী বুলি কয় আৰু ইয়াতকৈ হাজাৰী আছে পাঁচ হাজাৰী আছে কোৱালী মানুহৰ আৰু এইবিলাক আপোনাৰ পপ পপ এইটো হ'ল চবতকৈ ফেমাছ কোৱালী মানুহৰ এইটো মানে পোৱালিকেইটাই খুব ভাল পায় বেছি চাউণ্ডৰ অহা নাই নাই বেছি চাউণ্ডৰ বম এইবাৰ অহা নাই আৰু পাৰ্মিশ্যন দিছে বাৰু কিন্তু সকলোকে দিয়া নাই আৰু লাইচেঞ্চ বনাব লগা হৈছে এইটোৰ কাৰণে লাইচেঞ্চটো অকণমান এইবাৰ মানে বহুত প্ৰট'কল বহুত ফ'ল' কৰিব লাগিছে লাইচেঞ্চটো বনাবও বহুত কষ্ট হৈছে আৰু আপোনাৰ লাইচেঞ্চৰ খৰচাও হৈ গৈছে বহুত মানে দাম কেনেকুৱা পতকাৰ দাম আপোনাৰ এভাৰেজ সদায় যেনেকুৱা আচলতে ইয়াতকৈ অকণমান বেছি কাৰণ এতিয়া চব আপোনাৰ অনলাইনত পে'মেণ্ট হৈ গৈছে চব কাগজ পত্ৰ আমাৰ অনলাইনত বনাব লাগে তো পতকাৰ যোনে আনি আছে যে হ'লচেল আমি য'ৰ পৰা আনি আছোঁ সিহঁতৰো আপোনাৰ GST পে' কৰিব বেছি লাগি আছে দাম অকণমান বাঢ়িছে দাম বাঢ়িছে ইফালে পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে পদূলি পোহৰাবলৈ মৃৎশিল্পীসকলে প্ৰস্তুত কৰি উলিয়াইছে হাজাৰ হাজাৰ মাটি চাকি দীপাৱলীলৈ মাজত মাথো এটা দিন বাকী মাটিৰ চাকি বিক্ৰী কৰাত এতিয়া ব্যস্ত হৈছে মৃৎশিল্পীসকল জখলাবন্ধাৰ বজাৰত মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত হৈছে মৃৎশিল্পীসকল পুত্ৰক লগত লৈ ৰাজপথৰ দাঁতিত মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত জখলাবন্ধাৰ মহিলা মৃৎশিল্পী সাবিত্ৰী দেৱী আগবঢ়াইছোঁ আমাৰ সাংবাদিক দিবাকৰ দাসৰ প্ৰতিবেদন কালী পূজা আৰু দীপাৱলীলৈ মাজত মাথো এটা দিন আৰু এই মুহূৰ্তত দেখা গৈছে জখলাবন্ধা বজাৰত মই দেখুৱাম এই মুহূৰ্তত এনেদৰে মাটিৰ চাকিৰে ভৰি পৰিছে যিহেতু মাটিৰ চাকিৰ অবিহনে অসম্পূৰ্ণ হয় এই পোহৰৰ উৎসৱটো আৰু এনেদৰে দেখা গৈছে জখলাবন্ধাৰ এই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এনেদৰে মাটিৰ চাকি লৈ এইসকল মৃৎশিল্পীয়ে নিজে প্ৰস্তুত কৰা মাটিৰ চাকি বিক্ৰী কৰিবলৈ এনেদৰে বজাৰত বহি থকা দেখা গৈছে যিগৰাকী মহিলা ইয়াত মৃৎশিল্পীয়ে এই মুহূৰ্তত মাটি চাকি বিক্ৰী তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম মাটি চাকি বিক্ৰী কৰি আছে যেনে তেনে চলি আছে আৰু আজি কালিৰ পৰা বিক্ৰী কৰি আছোঁ অঁ আমাৰ ইয়াতে ঘৰ আছে জখলাবন্ধা অঁ আমাৰ সাবিত্ৰী দেৱী আমাৰ 10 বছৰ হৈ গ'ল অঁ বিক্ৰী ইমান নহয় চব কাৰেণ্টৰ কাম চলি আছে কাৰেণ্টো কৰি আছে ইমান 10টা 15টা লৈ অঁ লাইটৰ বিলৰ কাৰণে লাইটৰ বিল ইমান আহি আছে স্মাৰ্ট মিটাৰ লাগি আছে স্মাৰ্ট মিটাৰ কাৰণে বনোৱাটো কম হৈ গ'ল এই তেনেকৈ বিক্ৰীটো কম হ'ল দাম তেনে আমি 10 টকা 6টা দি আছোঁ মানুহ বিশ্বাস নকৰে 7টা 8টা লৈ লৈ আমাৰ পোচাই নাই ইমান লৈ অঁ আমাৰ লছ হৈছে মাটি কিনিব লাগিব খৰি কিনিব লাগিব আৰু ইয়াত এজন গ্ৰাহক আছে আমি আপোনাৰ কাষলৈ আহিছোঁ মাটি চাকি যিহেতু দীপাৱলী সমাপ্ত মাটি চাকি নমস্কাৰ মাটি চাকি এতিয়া ক্ৰয় কৰিছোঁ
মানে দেৱালী বুলিতো কাগজখন জ্বলাব লাগিব, মাটি চাকি লাগিব, হয় হয়। এই মূল্য বৃদ্ধি, মূল্য বৃদ্ধিৰ হেৰি, মূল্যবৃদ্ধি হ'লেও যিহেতু আমি অনুষ্ঠানটো অনুষ্ঠিত কৰিব লাগিবই, যিমান জ্বলাব লাগিছিলে সিমান নজ্বলাওঁ, কিছু কমকৈ হ'লেও জ্বলাব লাগিব। এই যি অত্যাধুনিক লাইট আছে, লাইটো মাটি কমাইছে যেন অনুমান হয়। মই কিন্তু সাধাৰণতে নলগাওঁ, মই মাটি চাকি ব্যৱহাৰ কৰোঁ। চাকি লাগিব, নহ'লে উৎসৱটো সম্পূৰ্ণ নহয়। নিশ্চয় নহয়, নিশ্চয়কৈ এনেদৰে দেখা গৈছে জখলামন্ধাৰ বজাৰত গ্ৰাহকৰো ভিৰ হৈছে। মাটি চাকি ক্ৰয় কৰিবলৈ ইজনৰ পিছত সিজন গ্ৰাহক আহিছে। তাৰ সমান্তৰালকৈ যি অত্যাধুনিক লাইট, নানা ৰঙী লাইট, লাইটেও তেওঁ কিন্তু আগ্ৰা, এই লাইটৰ আগ্ৰাসনে কিন্তু এই শিল্পক কিছু হ'লেও প্ৰভাৱ পেলাইছে। তেওঁলোকৰ বিক্ৰীত কিছু হ্ৰাস হৈছে মাটি চাকি। কামিং আপ,